এখন মেন গেটখন এইফালে মুদি আনিছে মানে মেডি খোৱা অলপ আজিও আজিৰ পৰা ষ্টাৰ্ট আৰু খালি পৰা মেইনটো এইফালে মুদি আনিছে নাম কীৰ্তন ধৰিবলৈ লৈ যাব আৰু ফাৰ্ষ্ট সময় এইফালে মন্দিৰটোৱে দিছে আৰু এইফালে চাইডৰ দোকান ইমান হোটেল ডাঙৰ সব দেখুৱাইছে এইফালে দোকান লাগিলে আজিৰ পৰাই খালিৰ পৰাহে মেইন ৰাখ আৰু এইবিলাক গোটেই লাইন দোকান হোটেল আৰু এইফালে কাপোৰৰ মণিহাৰী চেণ্ডেল এইবিলাকে খুলি আছে দোকানবিলাক এখন ডাঙৰ হোটেল এইফালে পুতলা খিলনাবিলাক আহিলে সৰু পোৱালীৰ কাৰণে এইফালে হোটেলবিলাক আছে এইফালে অহা নাই দোকান আহিব আৰু এইবিলাক লাইন এইফালে কিবা ফুৰি আছে চাগে লগাই দিছে এখন এখন হোটেল আৰু এইফালে হাউচি চলি আছে হাউচি এইফালে একদম গাহৰি মাংস পুৰি ৰাখিছে আৰু পলু পোক আছে এইখন এখন হোটেল হোটেল আৰু বনাই আছে খোৱাই বস্তুবিলাক কেনে কৰি এইফালে এইটো হাঁচি কাম্পাৰ হাঁচি এইফালে হোটেল এখন আছে আৰু এইফালে দোকান কেইখনমান এইফালে হাঁচি ইফালে লাগি আছে বাৰু আৰু এইফালে কেঁচা বস্তুৰ দোকানবিলাক কচু পটল দাংবুটি কেঁচা দাঙি বহুত কিবা ভেন্দি বিলাহী এইফালে আৰু এইফালে দোকান খৰবিলাক এইবিলাকে কেঁচা চব্জি আৰু এইফালে মাছ ওলাইছে আৰু মেইন মঞ্চখন এইবিলাক দোকান এইখন মেইন মঞ্চখন এইফালে হোটেল এইফালে দোকানবিলাক লাগিলে পাব ধান ভাই দেখিছে একদম মেইন মঞ্চখন ৰাতিহে হ'ব কালিৰ পৰা আৰু একদম খালি অলপ দেখুৱাওঁ এইবিলাক এইফালে প্ৰস্থান বোলে প্ৰডাক্টটো কিনি আছে অলপ দেখুৱাওঁ এইবিলাক চাই লওক শ্ৰদ্ধান বোলে গাৰ্ডেন লিখা বনাইছে আৰু ইয়াত ফ্লেগ লগাব ফ্লেগ লগোৱা নাই পতকা মানে আৰু এইটো পাৰ্কৰ লিখা কিবা বনাইছে পুখুৰী এইবিলাক আছে বস্তুবিলাক মুৰি পানী চানি একদম মেটেকা চেটেকা দি দিছে ভৰিয়াল হাতী কামুৰিছে বোলে এইবোৰ সাৰ্বজনীন ৰাম উৎসৱ বেৰিগেটৰ ভিতৰত প্ৰৱেশ নিশে শাৰী পাতি প্ৰতিমা দৰ্শন কৰিব উদযাপন সমিতি এইফালে হ'ল প্ৰৱেশ মূৰ্তি কিছুমান আহিলে এইবিলাকে দেখুৱাওঁ আৰু আপোনালোকক ধান চাকতীয়া ৰাতি আহিলেও দেখুৱাম বাৰু এইবিলাক মূৰ্তিবিলাক কৃষ্ণ কৃষ্ণ ৰাধাকৃষ্ণ গণেশ শিৱ কাৰ্তিক আৰু এইফালে নামবিলাক যোনে যোনে দিছে মানে এইবিলাক দিয়া হৈছে কাগজবিলাকত যোনবিলাক দেখিছে এইফালে খোলাই নাই বেনিং কৰা নাই দানপত্ৰ কংসৰ কাৰাগাৰ কৃষ্ণৰ মাকক যে ৰাখে এইটো কংসৰ কাৰাগাৰ এইফালে গকুল গমন বোলে গকুলক মানে শ্ৰীকৃষ্ণ যেতিয়া পানী সাগৰ পাৰ কৰা লৈ যায় এইটো এইফালে পুতনা পুতনা বধ শ্ৰীকৃষ্ণই পুতনাক মাৰে ন এইটো এইবিলাক মুখৰে এইবিলাক খোলা নাই খুলিব আৰু আনি আনি ৰাখিছে জাষ্ট ইয়াত আছে বস্ত্ৰহৰণ দেখুৱা অলপ এইবিলাক অপেন কৰা নাই কৰিব আৰু খোলা নাই মানে খুলীয়া দামন ৰাতি ভালকৈ দেখুৱাম এতিয়া এনেই জাষ্ট চাহ পৰি আছে মোৰ এইটো বৰমাহ নামবিলাক লিখি দিছে এইটো বিষ্ণু আৰু এইফালে শিৱ এইফালে ৰাধাকৃষ্ণ এইফালে গণেশ মানে কোন গাঁৱৰ পৰা কোনে দিছে এইবিলাক চাইডত দিয়া আছে এইটো বা জয়পুৰ শ্ৰী লক্ষেশ্বৰ মুখ্যমন্ত্ৰী দিছে এইবিলাক আৰু কোনোবা ধৰণৰ আৰু এইফালে সৰস্বতী মুখবিলাক কিবা কাৰণে আৰু চব থাকি দিছে এঠাইত হ'লে ৰাতিকৈ ভাল লাগিব এইটো কৃষ্ণময় এইফালে আকৌ মূৰ্তি আনিছে দিছে মানে এটা প্ৰতিমা শেষ মূৰ্তি খতম মেইন মঞ্চ এইখন আৰু এইফালে এইবিলাক চাইডত কাষত দোকান লাইন লাইনকৈ আছে এইবিলাকো আৰু এইটো দেখুৱাইছিলোঁ সেইখন মই আজিও অলপ দেখুৱাই যাওঁ মূৰ্তি চুটি আনিছে চাগে ভিতৰত সেইবাবে ভাল আছে মানুহবিলাক এনেই দেখুৱাই অলপকৈ ভিতৰত সোমাই পেলাই আপোনালোকক এইফালে সেৱা কৰি আছে দাদাহঁতে এইফালে ৰাধাকৃষ্ণ এইফালে পূজাৰী ককাহঁতে লাগি আছে আৰু এইবিলাক ঠিক কৰি আছে মানে এইফালে দোকানবিলাক দোকানৰ লাইনটো দেখাইছে বোলো আনকামলৈ সেই গাড়ী বস্তু আনি আছে দোকান লগাই আছে হোৱা নাই কমপ্লিট ৰাতিলৈ কমপ্লিট হ'ব আৰু বোলো এনেই থুলমূলকৈ দেখুৱাইছোঁ এইবিলাক থুল ৰেডিমেড মণিহাৰী এইফালে দোকান ওলাইহে আছে বস্তুবিলাক খালোঁ এইবিলাক ওলাইহে আছে সন্ধিয়ালৈকে হ'ব আৰু দোকানবিলাক সম্পূৰ্ণ চাগে এইবিলাক দোকান ভালে আছে লাইনত ফল মূলৰ দোকানো আছে তাৰপিছত ঘৰৰ বস্তুবিলাকো চাহৰ কাপ প্লেট ওলাইহে আছে এইবিলাক হোৱা নাই এইফালে খিলনা সৰু পোৱালি খেলা বস্তু এইফালেও আছে গগলছ ল'ৰা ছোৱালী চব পাব আৰু মণিহাৰী বস্তু এইবিলাক দোকান খুলিহে আছে এইখন মেইন গেটখন আৰু এতিয়া মূৰ্তি লৈ গৈছে মূৰ্তি আদৰি লৈ গৈছে নাম কেইখন ধৰি পেলাই এইফালে এখন দোকান আছে আৰু এইফালে এইখন
হব তাহলে হয় নাই আহিব আৰু পিছতকে তাহলে বস্তু আনি পেলাই ৰাখিছে দেই পেলাব কাপোৰ দোকান দিলে কিন্তু ভিতৰত নাই দোকান হোৱা নাই বস্তু আনি পেলাই ৰাখিছে খুলিব আৰু তাতে লিখা হ'ব এইটো ভিতৰত এটা অকল কাপোৰ ল'ৰা ছোৱালী মতামি আৰু এইফালে লেপ কম্বলবিলাক আনিছে এতিয়া অলপ মেলাখিনি যাওঁ আৰু দেখুৱাব নালাগে এতিয়া আছে মেলাখিনি অলপ দেখুৱাই দোকান বুজিছে বস্তু কিবা কৰি আছে হোৱাই নাই কোনো বস্তু সদায় আছে মানে এইবিলাক চাইডত আমি ৰাখিছে এইফালে দোকান সজোৱাই নাই সজাব এইবিলাক গৈছে দোকান খিলনা পুতলা খিলনা দোকান গোটেই এইফালে বনাই আছে ধুনীয়া ধুনীয়া আইটেম হোৱা বৈ আছে বা ফোনটি লাগিছে বোলে এইবিলাক লাকত ইয়াত ৰিং মানে দোলাব পাৰিব আৰু পাব বস্তু তাৰ বিনিময়টো দিয়ে ইয়াত ৰিংটো নিব পাৰে আৰু নম্বৰবিলাকত হেল্ল' এনেকুৱা এইফালে বনাই আছে খাদ্য পৰীক্ষা এইখন মেইন মেলাৰ চকৰি চকৰিখন ট্ৰেইনখন এইফালে আছে লাকৰ কাৰণে এইফালে ডান্সিঙৰ কাৰণে হেল্ল' ড্ৰাইভাৰ লাক দোকান এটা বনাই আছে ইজা কৰিবলৈ কাৰণে বনাই আছে ৰাতি আহি ভালকৈ দেখুৱাম নালাগে চিত্ৰ হাৰিয়াই আৰু ঠুম হাই গাৰ্মি এইটো কি গানৰ হয় নাজানো এইটো তেলেপি বাই লাগে আৰু চিত্ৰ চিত্ৰত বনাই বনাই আছে আৰু এইটো এনেকুৱা গাড়ীবিলাক দৌৰাব ইয়াত মাৰ্কেটিং কৰি আছে এবাৰ ভিতৰতে মই দেখুৱাব মাৰ্কেটিং কৰি আছে মানে ইয়াৰ পৰা উপৰৰ পৰা উঠি পেলাই ইয়াৰ পৰা চাব লাগিব ভিতৰত মই দেখুৱাব ভিতৰত গাড়ীবিলাক ৰাখিছে নেকি তোৰ ধানটো ঘূৰিব গোটেই গাড়ীবিলাক তো এইফালে নাম কীৰ্তন চলি আছে ইয়াত মূৰ্তি আনিছে কৃষ্ণৰ মূৰ্তি ইয়াত ৰখা হৈ আছে এইফালে নাম ধৰি আছে
দাদা দোকানত আহিছো ফায়ার পেন খাবর কারণে পঞ্চাশ টাকা ফিফটি রুপিস তো বনাব এখন বনাক এখন দোকান ইয়ার কিবা রিয়েকশন আছে নেকি? নাই ন, মুখ চুখতো একো নজ্বলিব। তো এটা মেচ মারি জ্বলোৱা হব। তো ফায়ার পান কিনে দেখাবে। দোকান মেল একবার মেল এ নুমিয়ে থাকি শুন হল ফায়ার পান।